নমস্কাৰ বন্ধু-বান্ধৱীসকল, নিখিতা স্কিচেনলৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছো। আজি আপোনালোকলৈ লৈ আহিছো অলপ বেলেগ ধৰণে বনোৱা পুৰিৰ এটা ৰেচিপি। প্ৰিয় বন্ধু-বান্ধৱীসকল, আজি আমি বনাম বিটৰ পুৰি। এই বিটৰ পুৰি খাবলৈ খুব ভাল হয় আৰু পুৰিকেইটা দেখিবলৈও খুব ধুনীয়া হয়। এয়া দেখিছেই আপোনালোকে। গতিকে দেৰি নকৰি বলক বনাবলৈ আৰম্ভ কৰো বিটৰ পুৰি। বিটৰ পুৰি বনাবলৈ মই সৰু 3টা বিট বাকলি গুছাই লৈছো। তাৰ পাছত বিটখিনি সৰু সৰুকৈ কাটি লৈ এতিয়া ব্লেন্ডিং জাৰ এটাত এইখিনি ভৰাই দিছো। কভাৰখন লগাই দিছো আৰু এতিয়া এইখিনি আমি ভালদৰে ব্লেন্ড কৰি লম। এবাৰ ব্লেন্ড কৰি লোৱাৰ পাছত এইখিনি চাওক, এইখিনি ভালদৰে গুৰি হোৱা নাই। এতিয়া মই ইয়াতে অলপমান পানী দিছো। এতিয়া পুনৰ এইখিনি আকৌ এবাৰ ভালদৰে ব্লেন্ড কৰি লম। এইয়া চাওক, এইবাৰ এইখিনি ভালদৰে ব্লেন্ড হৈছে। এতিয়া আমি ইয়াৰ পৰা ৰসখিনি চেপি ল'ম। তাৰ বাবে মই চাকনি এখন লৈছো। এইখন চাহচকা চাকনি। বাটি এটাৰ ওপৰত চাকনিখন দি দিছো। এতিয়া অলপ অলপকৈ এইখিনি আমি এনেদৰে চেকি ল'ম। এয়া চাওক, ধুনীয়াকৈ ৰসখিনি পৰি গৈছে। এয়া মই আটাইখিনি চেকি ললো। এইখিনি হৈ যাব। এতিয়া আমি পুৰি বনাবলৈ আটাখিনি মঠি ল'ম। এয়া মই লৈছো 1 কাপ আটা। তাৰ পাছত দিছো সোৱাদ অনুযায়ী অকণমান নিমখ। এবাৰ ভালদৰে মিহলাই দিছো। এয়া মই চেকি লোৱা বিটৰ ৰসখিনি লৈ লৈছো। এতিয়া অলপ অলপকৈ দি এইখিনি আমি ভালদৰে মঠি ল'ম। বন্ধু-বান্ধৱীসকল, আটাখিনি মঠিবলৈ আমি বেলেগকৈ আৰু অলপো পানী ব্যৱহাৰ নকৰো। এই বিটৰ ৰসখিনিৰে আমি আটাইখিনি আটা ভালদৰে মঠি ল'ম। এয়া চাওক, অলপ অলপকৈ দি মই ভালদৰে মঠি গৈছো। এয়া মই আটাখিনি ভালদৰে মঠি এয়া ডো এটা বনাই লৈছো। এতিয়া মই অলপমান ৰিফাইন অইল হাতত ভালদৰে লগাই লৈছো আৰু এতিয়া এইখিনি ডোটোৰ ওপৰত লগাই দিম। এনেকে গোটেই ডোটোৰ ওপৰত ভালদৰে খানি লগাই দিব। এতিয়া ডোটো সেট হ'বলৈ আমি ইয়াক 5 মিনিটৰ বাবে ঢাকি ৰাখি দিম। পাঁচ মিনিটৰ পাছত মই ডোটো লৈ লৈছো। এতিয়া ডোটোৰ পৰা আমি সৰু সৰু লাৰু বনাই ল'ম।
এয়া মই আটাইকেইটা লাড়ু বনাই ল'লোঁ। এতিয়া আমি লাড়ুকেইটা বেলিবলৈ আৰম্ভ কৰিম। মই এটা লাড়ু লৈ লৈছোঁ। যিহেতু মই ড'টোত তেল সানি ৰাখিছিলোঁ, গতিকে মই এইটো বেলিবলৈ এক্সট্ৰাকৈ তেল বা আটা তেনেকৈ ব্যৱহাৰ কৰা নাই। যদি আপোনালোকৰ বেলিবলৈ অসুবিধা হয় তেতিয়াহ'লে অলপমান তেল ইয়াতে সানি ল'ব। এয়া মই এটা বেলি ল'লোঁ। এতিয়া বাকী আটাইকেইটা একেধৰণেই বেলি ল'ম। আৰু ইফালে এয়া মই গেছৰ ফ্লেম অন কৰি কেৰাহী এটাত অলপ সৰহকৈ ৰিফাইন তেল দি গৰম হ'বলৈ দিছোঁ। তেলখিনি ধুনীয়াকৈ গৰম হৈছে। এতিয়া মই ইয়াতে বেলি ৰখা এখন পুৰি দি দিছোঁ। হেতাৰে অলপমান এনেদৰে লাহে লাহে হেঁচি দিব, তেতিয়া পুৰিখন ধুনীয়াকৈ ফুলি উঠিব। এয়া চাওক, পুৰিখন ফুলি অহাৰ লগে লগে আপোনালোকে ইটো ছাইডো ওলটাই দিব, যাতে দুয়োটা ছাইড ভালদৰে সমানে ফ্ৰাই হয়। এয়া আমাৰ এটা ৰঙা ৰঙা ধুনীয়া পুৰি ৰেডি হৈ গ'ল। এতিয়া পুৰিখন নমাই লৈছোঁ। এতিয়া বাকীকেইখনো আমি একেদৰেই বনাই ল'ম। পুৰিকেইখন ফ্ৰাই কৰাৰ সময়ত যদি তেলখিনি অলপমান বেছি গৰম হৈ যায় তেতিয়াহ'লে গেছৰ ফ্লেম অলপ মিডিয়াম কৰি দিব আৰু পুৰিকেইখন ভালদৰে ফ্ৰাই কৰি ল'ব। মই এয়া আটাইবোৰ পুৰি ভালদৰে ফ্ৰাই কৰি এয়া প্লেট এখনত লৈ ল'লোঁ। যদি আপোনালোকে আগতে এইদৰে বিটৰ পুৰি বনাই খোৱা নাই তেতিয়াহ'লে এবাৰ খাই চাব। আশা কৰোঁ আপোনালোকে নিশ্চয় ভাল পাব। পুনৰ নতুন এটা সহজ আৰু ইণ্টাৰেষ্টিং ৰেচিপিৰ সৈতে আপোনালোকক লগ পাম। আজিলৈ আহিছোঁ। ধন্যবাদ।